ভূমিকেন্দ্রিক সংঘাতর ভয়ঙ্কর রূপ। আলী আকবর আর তোর ভাই ককাই সকলে তেওঁলোকৰ মৰাপাট খেতি নিকাবলে গৈছিলে। পদকী এগনে পরিকল্পিতভাবে দা কুঠার জং ডেগার আদি লৈ তেওঁলোকক আক্রমণ করে গুরুতরভাবে জখম করে আর আলী আকবর নামের মানুষজনক মানে ঘটনাস্থলীতে মৃত্যু ঘটায়। তিনজন লোক নিহত হওয়া কুন্তলি কান্তর উত্তেজনা মার যোৱা নাই আজিও। হত্যাকারীক ফাঁসির দাবিত উত্তাল প্রতিবাদ। গাঁওখনত এনেকুৱা এটা কুসংস্কৃতি দেখা দিছে, এটা মাটি বাড়ি লৈ মানে দুটা পক্ষৰ মাজত অলপ কিছুদিনৰ পৰাই কাজিয়াটো আৰম্ভ হৈছিল। যোৱাকালি আলী আকবৰ নামৰ মানুহজনক মৰিয়াই মৰিয়াই হত্যা কৰিলে। ই সম্পূৰ্ণ মানে আমাৰ দুখ লাগিছে। গতিকে আমি দাবী জনাইছোঁ চৰকাৰৰ ওচৰত, প্ৰশাসনৰ ওচৰত, মিডিয়াৰ ওচৰত আমি দাবী জনাইছোঁ তেওঁলোকক ফাঁচি দিব লাগে আৰু তেওঁলোকক জেল যাৱজ্জীৱন জেল দিব লাগে। পৰিস্থিতি অতি ভয়াৱহ। বৃহস্পতিবাৰে ভূমি বিবাদক কেন্দ্ৰ কৰি দক্ষিণ কামৰূপত সংঘটিত ভয়ংকৰ মাৰপিটত তিনিজনৰ মৃত্যু হোৱাৰ লগতে আহত হয় বাইশজনকৈ লোক। উত্তেজিত ৰাইজে জ্বলাই দিছিল হত্যাকাৰীৰ বাসগৃহ, লণ্ঠভণ্ড কৰিছিল ঘৰৰ আচবাব পত্ৰৰ লগতে এখন মটৰ চাইকেলতো কৰিছিল অগ্নিসংযোগ। ঘটনাক লৈ অব্যাহত চেপা উত্তেজনা। এয়া শুকুৰবাৰৰ পৰিৱেশ। দুই শতাধিক পুৰুষ মহিলাই আলী আকবৰ সহ তিনিজনক হত্যাৰ ন্যায়ৰ দাবী সাব্যস্ত কৰিলে বৃহৎ প্ৰতিবাদ। এই গোটেইখিনি এই আমি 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 এজাহাৰত উল্লেখ কৰা আমি এজাহাৰক উল্লেখ কৰা ছাব্বিছ সাতাইশজন পদকীয়াক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ পঠাব লাগে, তেওঁলোকক ফাঁচি দিব লাগে, যাৱজ্জীৱন কাৰাদণ্ড দিব লাগে। সুন্তলীৰ কিস্মত কাঠমিৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে মোতায়ন আৰক্ষী প্ৰশাসন। হত্যাকাৰীক ফাঁচিৰ দাবীত এনেদৰে শ শ পুৰুষ মহিলা নামি পৰিল প্ৰতিবাদক। আহতসকলৰ নজনে এতিয়াও মৃত্যুৰে যুঁজ দিছে জি এম চিছত। মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা। ইতিমধ্যে বকো আৰু খুন্তলি আৰক্ষীয়ে ঘটনা সন্দৰ্ভত পাঁচজনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে যদিও ঘটনাত জড়িত বাকীকেইটা অভিযুক্তৰ সন্ধানত নামি পৰিছে আৰক্ষী। এই ঘটনাই এতিয়া খুন্তলি অঞ্চলত বিৰাজ কৰিছে তীব্ৰ চাঞ্চল্য। খুন্তলিৰ পৰা ফজলুৰ ৰহমানৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।